হৈ গ'ল আমাৰ ডেকোৰেশ্যন। হেল্ল' এভৰিৱান, মই কবিতা আপোনালোক সকলোকে মোৰ চেনেলৰ এটা ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু আজি আৰ্হি বাৰ্থডে, আচলতে কামত লাগি থাকোঁতে ব্লগ আৰম্ভ কৰিব পৰাই নাই, এতিয়া বহুত দেৰিকৈ কৰিছোঁ। আৰু এয়া চাওক আৰ্হি, আজি এয়া আৰ্হি আৰু আৰ্হি ফ্ৰেণ্ডো আহি গ'ল ৰিজাল্ট। আৰু আৰ্হি এইটো মামীয়েকে দিয়া আজি প্ৰিন্সেছ ফ্ৰক পিন্ধিছে না, মামীয়েকে দিয়া ফ্ৰক পিন্ধিছে। হেপী বাৰ্থডে। আৰু আপোনালোকে আৰ্হি বাৰ্থডে উইচ কৰিব যাতে ছোৱালীজনী ভাল হয়, সোনকালে ডাঙৰ হয়। আৰু এয়া আজি চব পিংক হৈছোঁ আমি, এয়া বেলুন এৰায়ে গৈছে মাজে মাজে। এয়া মামীয়েক পালেহি, বাচ্চা হোৱাৰ পিছত প্ৰথম মানে এইবাৰ আহিছে আৰু। তাৰপৰা বোকাঘাটৰ মা পালেহি। আৰু এইজনী আমাৰ জ্ঞানবী, আদৰিছিলোঁ মই, কিন্তু ভিডিঅ' কৰিবলৈ নহ'লে পাই গ'লহি। আমাৰ ভুডু আজি পিংক হৈ আহিছে ভনীয়েকৰ বাৰ্থডেলৈ, একদম কিয় বেয়া লাগিব। আৰু এইটো আমাৰ অভি চাওঁ, এয়া অভি আজি অকল আৰ্হি পাৰ্টি, মানে বাৰ্থডে অকল আৰ্হি ফ্ৰেণ্ড।
Wow! Hey, Swana, you can do it.
বেগ বেগ থেংক ইউ কোৱা সবে যে তোমাক ইমান গিফট দিছে থেংক ইউ থেংক ইউ এভৰিওৱান বুলি কোৱা